কালিপুর সিপা যি ৰাতিপুৱাৰ পৰা নেৰানেপেৰাকৈ বৰষুণ দি আছে, একদম মানে ভৰাই থৈছিলোঁ ঠাণ্ডা কাপোৰবোৰ, চুৱেটাৰ টুৱেটাৰ উলিয়াই ল'ব লগা হৈছে। এয়া দেখিছেনে, ধুনীয়া একদম হেৰি চুৱেটাৰে পিন্ধাই থৈছোঁ। আপোনালোকৰ ফালে বাৰু কেনেকুৱা জনাবচোন বৰষুণটো? আমাৰ একদম কালি পৰহিৰ পৰা নেৰানেপেৰাকৈ দিয়ে আছে, ইমান ডাঙৰকৈ দিয়া নাই, কিন কিনকৈ দিছে। সি কি কয়, ছাগলী খেদা বৰষুণ বুলি কয় যে, সেই বৰষুণটো পৰিছে একদম কালি গোটেই দিনটোৱে দিলে। তাৰপিছত আজিও সেয়া ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট হৈছে, ৰাতি যেনিবা নাই, এতিয়াহে বৰষুণ পৰি আছে। আৰু আমাৰ চোতালৰ অৱস্থা চাব আহক, দেখাই আছো। ধুনা হাই কৈ দিয়া চবকে, হাই, কি খবৰ, কি খবৰ? মোৰ চৰ্দি জ্বৰ হৈ আছে, ভাল পাইছো অলপ, কোৱা। এতিয়া বিস্কুট খাই আছো। এইফালে দেখিছেনে বৰষুণ কিন কিনকৈ পৰি আছে, আৰু মা আহি আছে স্কুলৰ পৰা, আৰু এইফালে দেউতাই একদম ইটা পাৰি পাৰি দিছে, নহ'লে খোজকাঢ়িবলৈ বেয়া, মানে আমাৰ নতুনকৈ মাটি পেলাইছে যে, সেইকাৰণে পূৰা বোকা হৈ গৈছে, আৰু সেইকাৰণে ইটা দি দিছে দেউতা। আৰু এইফালে দেখিছেনে আমাৰ ইনভাৰ্টাৰ আনি থৈ দিছে, কিন্তু এতিয়ালৈকে লগোৱা নাই। মানুহ আহিব বুলি কৈছিলে কালি, নাহিলেতো আজি আহে নাহে, ঠিক নাই, তাকে দেখাই দিলোঁ আপোনালোকক। এতিয়া একদম 10:30 বাজিলে, আমাৰ ধুনু কি হৈছে, জ্বৰ হোৱাৰ পৰা একোৱেই খাবলৈ মন নকৰা হৈছে ছোৱালীজনীয়ে। ৰাতিপুৱা 7:00 উঠিলে মুখ হাত ধোৱাই কৈ বিস্কুট এটা দিলোঁ, বিস্কুটটো সম্পূৰ্ণকৈ নাখালে, এতিয়াই ইয়াক খেলি আছে তাই, ভাত একেবাৰে খাব ইচ্ছা কৰা নাই, দালি ভাজি সেইবোৰতো একোৱেই নাখায়, খালি শুকান ভাত কেইটামান খাবলৈ মন কৰে। যোৱাকালি কি কৰিলোঁ, বিলাহী এটা পুৰি পেলাই তেল নিমখ পিঁয়াজ এনেকৈ দি পেলাই পিটিকা কৰি দিলোঁ, তেতিয়া খালে দুটামান। এতিয়া চাগে সেই বিলাহীয়ে পুৰিব লাগিব, কাৰণ দালি ভাজি একো নাখায়। ধুনু ভাত খাবানে, কৈ দিয়াচোন ভাত খাবানে, খাবা ভাত খাবা, কলি যে ভাত খাবা, তাইৰ লগত খালি শুই থাকিব লাগে। মই ভাত আনোগে, শুন ভাত খাবা কলি যে, নেকান্দিবা দে, তাইক মই ভাতকেইটা খুৱাই লওঁ, লগ পাই আছো। খেলি আছে ধুনুজনী ধুনীয়াকে, কিন্তু ভাত নাখায়, খেলি থাকে। চেণ্ডেল পিন্ধি বিচনাত উঠিছা, চেণ্ডেল থৈ দিয়া, বা বা গুড গাৰ্ল, খেলি থাকা এতিয়া দেই, মই ভাতকেইটা লৈ আহোঁ, বিলাহী এটা দিম, বিলাহী এটা পুৰি দিম, শুমটো ভাতকেইটা আনি লওঁ, চি। আৰু এইফালে দেখিছেনে বৰষুণ পৰি থকাৰ কাৰণে দেউতাই ভিতৰতে এয়া কিবা বাঁহৰ কাম কৰি আছে, এয়া চেৰেকী নে কি বনাব বোলে, তাকে কৰি আছে। ধুনক বাপানী খুৱাই হৈ গ'ল, এতিয়া বাজিছে 11:30, আৰু এতিয়া এইয়া দেখিছেনে ৰ'দ অকণমান ওলাইছে, তাকে কাপোৰ একদম বহুত ধুব লগা হৈ আছে, ধুনু কাপোৰ, মোৰ কাপোৰ, তাকে কাপোৰ কেইটামান ধুই লওঁ বোলো। আকাশখন দেখিছেনে, বতৰটো এতিয়া অলপ দাঙিছে, ৰ'দ অকণমান ওলাইছে, তাকে বোলো কাপোৰ কেইটামান আছে ধুই লওঁ। আৰু এইফালে দেখিছে ৰাতিপুৱাই মায়ে এয়া তৰকাৰী বনাই থৈ গ'ল, এফালে ইয়াতে বনালে ভাত, আৰু এইফালে বনাই থৈ গৈছে ঘুগুনি। এয়া এইফালে মই আটা মাৰি থৈছোঁ, এতিয়া বনাব লাগিব পুৰি, তো দেউতাই খাব পুৰি, এফালে ৰিফাইনতে ভাজিম বুলি ভাবিছোঁ। আৰু এটা বস্তু, এইয়া দেখিছেনে কিমান ধুনীয়া কল, এয়া জেঠাই দি পঠাইছিলে, ঘৰতে পকা কল হয়, তো এতিয়া ঘুগুনি পুৰি আৰু কল খাম ৰাতিপুৱা। ৰাতিপুৱা মানে এতিয়া 10:30 বাজিলে, মায়ে একদম ৰাতিপুৱাই ভাত পানী বনাই কৰি থৈ গ'ল। ৰাতিপুৱা একদম পাকঘৰৰ পৰা আৰম্ভ কৰিছোঁ, আচলতে কি হৈছে মোৰ আজিকালি একদম ভিডিঅ' মানে এদিনতে দিবই নোৱাৰা হৈছোঁ, ধুনুজনী আমনি কৰি থকা হৈছে আৰু তাইৰ গাটো ইমান ভাল নহয় যে, সেইকাৰণে তো কালিয়ে ভিডিঅ'টো ষ্টাৰ্ট কৰিছিলোঁ, কালিতো দিব নোৱাৰিলে, আজি দিম বুলি ভাবিছোঁ, আৰু সেইকাৰণে আজি ৰাতিপুৱাই একদম মায়ে ভাত পানী বনাই কৰি থৈ গৈছে, আৰু ঘুগুনিও বনালে, কাৰণ একদম বৰষুণ পৰিয়ে আছে আমাৰ ইয়াত, 3-4 বেছিয়ে হ'ল, ৰ'দ ওলোৱাই নাই, কাপোৰ কানিটো একদম গতি লাগিছে আৰু লেতেৰা ফেতেৰা হয়, জানেই ল'ৰা ছোৱালী থাকিলে কিমান কাপোৰ লেতেৰা হয়। তাৰপিছত এতিয়া বোলো সেয়া থাকে পুৰি ঘুগুনি আৰু সেই জেঠাইহঁতৰ ঘৰৰ পৰা কল দিছিলে, এয়া একদম ঘৰতে পকা গছতে মানে পকিছে আৰু। তাৰপিছত কালি দেউতাক মাতিলে কল আনিবলৈ, তাই দেউতাই গৈ পেলাই লৈ আহিলে, এতিয়া পুৰি ঘুগুনি আৰু কি কয় কল খাম, আপোনালোকৰ লগতো শ্বেয়াৰ কৰিলোঁ, আৰু চাই থাকিব আমাক, মৰম চেনেহ দিব, ভিডিঅ'বোৰ লাইক কৰিব, কমেণ্ট কৰিবচোন, কমেণ্ট কৰিলে ভাল লাগে, আৰু যিসকল নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰি দিব, চাই থাকক আজি কি কি কৰোঁ। একেবাৰে ৰুটি বেলি লৈছোঁ মানে পুৰিকেইটা,
এফালে আহি গৰম হোৱা ৰিফাইন তেল অলপ দি ল'লোঁ। এতিয়া মই ৰুটিকটা ভাজি লওঁ। আৰু এফালে আহি পেলাই মিষ্টাৰক ভাত পানী দিলোঁ, তেওঁ খাই থাকক আৰু মই। আৰু এইফালে দেখিছেনে মোৰ তেল গৰম হৈ আহিলে আৰু ধুমাধুম মই পুৰিকেইটা ভাজি লওঁ বোলো। আৰু কাৰ কাৰ এনেকুৱা হয় ৰুটি ফুলিলে ভাল লাগে আৰু নুফুলিলে ভাল নালাগে, মোৰ দেখিছেনে ফুলিছে, মনটো ইমান যে ভাল লাগিছে, কেতিয়াবা নুফুলে বৰ বেয়া লাগে। আৰু এইফালে মোৰ পুৰি হৈ গ'ল। এতিয়া মই দেউতাক দিওঁগৈ কল, ঘুগুনি আৰু পুৰি। এয়া দেখিছেনে ৰেডি হৈ। আৰু মই কৈছিলোঁ নহয় যোৱাকালি আমাৰ ইনভাৰ্টাৰ লগাবলৈ মানুহ নাহিলে, তো আজি আহি গ'ল এওঁলোক। আৰু এখেতো আছিলে যিহেতু ভালেই হ'ল, দেউতা আছিলে ঘৰতে, আহি গ'ল। এয়া জোখ মাহ কৰি এয়া ৱাইৰিং কৰিব লাগি গ'ল আৰু। আৰু আমাৰ এই গোসানীজনীয়ে আঙুৰ খাই আজিকালি বৰ ভাল পোৱা হৈছে, সেয়া আঙুৰ খাই আছে আৰু গোসানীয়ে। আৰু গোটেই ঘৰৰ অৱস্থা নাইকিয়া হৈ আছে, কাৰণ ৱাইৰিং কৰি আছে নতুনকৈ মানে কি, আৰু আগতে কৰা আছিলে, এতিয়া ইনভাৰ্টাৰৰ কাৰণে কিবা কানেকশ্যন কৰিব লাগে যে তাকে কৰি আছে। আৰু ধুনুৰ পৰাটো মই একোৱে কৰিব পৰা নাই, মায়ে স্কুলৰ পৰা আহি পাই ধুমাধুমি দাদাকেইটাৰ কাৰণে পুৰি বনাই আছে। এতিয়া দাদাহঁতক এই পুৰি দিয়ে আৰু খাবলৈ। বহুত দিনৰ মোৰ ৰ'দটো যে ওলাইছে আৰু, এতিয়া কাপোৰ কানি ধুলে অকণমান শুকাব। এতিয়া কাৰণে আমাৰ ধুনুজনীক একদম গা মূৰ ধুৱাই দিলোঁ। এফালে চোৱা, এফালে চোৱা, এতিয়া আমাৰ ধুনুক ধুনীয়া ধুনীয়াকৈ ষ্টাইল কৰাই দিম, ধুনীয়া পুৰি খাব ন, খাবা। এই চা দাঁতকেইটা দেখাইছে কেনেকৈ, চিটি লেতেৰা দাঁতকেইটা, চিটি। ধুনুক এতিয়া আমি ষ্টাইল কৰি দিওঁগৈ। আমাৰ কিউট বেবীটো ওলাই হৈ গ'ল। ক'ত যাবা এতিয়া তুমি, কেনেকৈ হাঁহিছে, ক'ত যাবা? ফুফু যাব, এতিয়া ফুফু যাব। এইফালে এয়া দাদাহঁতক এয়া পুৰি চব্জি দিলে, দাদাহঁতে খাইছে, মই মনে মনে উঠাইছিলোঁ গমেই নাপালে। আৰু এইফালে এয়া কাম হৈ আমাৰ কাম চলি আছে, আমি দুজনী এতিয়া বাহিৰত মানে ধুনু, এইফালে এইফালে চোৱা, এইফালে চোৱা, এয়া আমি এতিয়া বাহিৰত না ধুনু, আমাক বাহিৰ কৰি দিলে, ভিতৰত ৱাইৰিঙৰ কাম কৰি আছে, একদম পিছল বৰষুণ পৰি পৰি চোতালখন পিছল একদম। আমাৰ ধুনীয়া ৰুটি খাই আছে দেই, ভাত নাখাই চলিনে, ৰুটি খাই ৰুটি খাই খাই আমাৰ ধুনীয়া ৰাস্তা পালেহি একদম। ইমান ৰ'দ দিছে আজি ৰাতিপুৱা, যি বৰষুণ, একদম ঠাণ্ডা লাগি গৈছিলে। গৰম নাইটিটো পিন্ধিলোঁ, এতিয়া একেবাৰে গৰম লাগিছে আৰু ভিতৰত গোটেই কাম চলি আছে, সেইকাৰণে এতিয়া ৰাস্তাত আমি নধুনা তামোল খাই উঠোঁ, ৰুটি খাই উঠো। এফালে নাযায় দেহা, নাই নাই নাযায়, মাৰিব। আমাৰ আজি ইনভাৰ্টাৰ লগাই হৈ গ'ল, সোনকালে লগাই হ'ল, কাৰণ চাৰিজন মানুহ আহিছিলে, তো সোনকালে হৈ গ'ল আৰু লগাই মেলি গ'ল। এতিয়া আৰু এতিয়া বাজিল 6:30, 7 বাজিলহি আৰু মই যাওঁ ভাত বনাবলৈ। ভাত কি বনাম ভাবি আছোঁ মানে কণিকাই বনাওঁ বুলি ভাবিছোঁ। আমি মা দেউতা মইহে ভাত খাম, এওঁ খাব ৰুটি, তাকে বনাই কৰি লওঁ, চাই থাকক। আৰু এইফালে দেখিছেনে এয়া মই পকৰি বনাইছিলোঁ, পকৰি বনাই আমি খালোঁ। এতিয়া বোলো দেউতালৈ বনাওঁ অলপ, সেয়া বনাবলৈ লৈছোঁ। আৰু আমি খোৱাখিনি দেখাবলৈ পাহৰিয়ে থাকিলোঁ। এয়া দেখিছেনে দেউতালৈ বনাইছোঁ, বেছি নহয় আৰু অলপমান। এয়া হৈ গ'ল বনা, ভাত হৈ গ'ল, আৰু এইফালে আটা মাৰি থৈছোঁ, বনাম আৰু ৰুটি। এয়া তৰকাৰী বনাই আছোঁ, কণী তৰকাৰী একদম উতলি আছে। আজি ভিডিঅ'টো ইমানটা সামৰি পাইছোঁ, চাই থাকিব সকলোৱে, ধন্যবাদ।